নমস্কাৰ সকলোকে স্বাগতম জানাইছো আৰু প্ৰথমতে আপোনালোকক দেখুৱাব বিচাৰিছো এয়া চাওক পাকঘৰতে এডাল জলকীয়া গছ জলকীয়া লমা লমে লাগি আছে আৰু মোৰ কাষত এগৰাকী বাইদেউ আছে ৰান্ধি খুব বেছি ভাল পায় নাম হৈছে পাৰিজাত লহকৰ আপোনাক স্বাগতম জানাইছো আপোনাৰ পৰা আজি কি আপুনি কি দেখুৱাব আজি কি ৰান্ধি দেখুৱাব আজি মই দেখাম আমাৰ মানে ওপৰৰ চাদৰ ওপৰত হোৱা মৰিচা শাক চিঙি আনি পেলাই কেনেকৈ আমি সৰিয়হ শাক মানে সৰিয়হ দি পেলাই বনাব পাৰি আজি মই আপোনাৰ আগত দেখাব গৈছো আমাৰ ঘৰতে হোৱা মৰিচা শাকৰ সৰিয়হ দি পেলাই চৰচৰি এতিয়া আহকচোন তাৰ কাৰণে আমাক কি কি বস্তু লাগে আমি চাওঁ মই প্ৰথমতে মৰিচাখিনি কাটি মানে ধুনীয়াকৈ যিবিলাক আঁহ থাকে সেইবিলাক গুচাই ধুই লৈছোঁ আৰু অলপমান কণ বিলাহী লৈছোঁ আলু অলপ বইল কৰি লৈছোঁ ডাঙৰ ডাঙৰ টুকুৰা কৰি সৰিয়হখিনি মই আগতেই মিক্সিত পিচি পেলাই গুড়ি কৰি পেষ্ট বনাই থৈছোঁ দুটা পিঁয়াজ লাগিব নিমখ তেল বাকীখিনি আন্দাজমতে কেৰাহীখন গেছৰ ওপৰত উঠালোঁ অলপ কেৰাহীখন গৰম হৈ গ'ল তাৰপিছত কেৰাহীত মই লাহেকৈ তেল দিম আপোনাৰ পাকঘৰতে জলকীয়া লাগি আছে জলকীয়া লগাইছোঁ মানে কেতিয়াবা ৰাতি কি হয় জলকীয়া ওপৰৰ পৰা চিঙি আনি খাবলৈ প্ৰব্লেম হয় সেইকাৰণে মই মানে পাকঘৰৰ কাষতে ৰাখোঁ ভিগিৰ কাষতে জলকীয়া গছডাল যেতিয়া খাব মন যায় তেতিয়া লাহেকৈ চিঙিবিলাক খাওঁ আৰু ইয়াৰ পৰা এতিয়া যিহেতু জলকীয়া লাগিব আমাৰ ৰেচিপিটোৰ কাৰণে তাৰ কাৰণে দুটা জলকীয়া চিঙি লৈছোঁ আৰু আপুনি ৰন্ধা বঢ়া কৰি খুব ভাল পায় কেতিয়াৰ পৰা ৰন্ধা বঢ়া কৰিছে ৰন্ধা বঢ়া বিয়া হোৱাৰ পিছৰ পৰাই ৰন্ধা বুলি ধৰা ৰান্ধি মানে বহুত ভাল পাওঁ বুলি ধৰা কাৰণ বিয়া হোৱাৰ পিছৰ পৰাই ৰান্ধিবলৈ মানে বেছিকৈ সোমাই গ'লোঁ ৰন্ধাৰ ক্ষেত্ৰত কাৰণ আমাৰ মোৰ ঘৰত ল'ৰা ছোৱালী মোৰ হাজবেণ্ড সকলোৱে মোৰ হাতেদি ৰান্ধে যিটো বস্তু ৰান্ধে খাই খুব ভাল পায় সেইকাৰণে মানে ৰন্ধাৰ নিচাটো বাঢ়ি বাঢ়ি গৈ আছে আৰু মানে ৰান্ধি ভাল পাওঁ কাৰণে মই কিছুমান ভিডিঅ' মোৰ নিজৰ ইউটিউব চেনেলত আপলোডো কৰোঁ মোৰ এটা ইউটিউব চেনেলো আছে য'ত মই কিছুমান ৰন্ধাৰ ৰেচিপি দিওঁ মোৰ চেনেলটো ইউটিউব যিটো চেনেল আছে চেনেলটোৰ নাম হৈছে লাইফষ্টাইল বাই পাৰিজাত আৰু এতিয়া কেৰাহী নিশ্চয় গৰম হৈছে নহয় কেৰাহী নিশ্চয় গৰম হৈ গৈছে এতিয়া মই তেল অলপমান দিম তেলখিনি গৰম হোৱালৈ মই পিঁয়াজটো অলপ কাটি লওঁ আৰু বিলাহীখিনিও অলপ কাটি লওঁ তেল গৰম হৈছে লাহেকৈ মই অলপ জুইটো কমাই লৈছোঁ ইয়াতে মই জলকীয়া পিঁয়াজ আৰু বিলাহীখিনি আৰু আপুনি কেনে ধৰণৰ খাদ্য ৰান্ধি ভাল পায় মই বিশেষকৈ থলুৱা খাদ্যই বেছি ভাল পাওঁ মানে আমাৰ থলুৱা খাদ্য ইমান মানে ভৰপূৰ আছে সেইখিনি আপুনি ভালকৈ যদি কৰিব পাৰে তাতো অলপ মজা কৰি বনাব পাৰি কিন্তু থলুৱা খাদ্য বেছি ভাল লাগে আৰু আৰু যিহেতু আপুনি নিজে ৰান্ধেই আপোনাৰ প্ৰিয় খাদ্য বুলি ক'লে কি আছে মই মাছ খাই বহুত ভাল পাওঁ মাছৰ ৰেচিপি বহুতকেইটা বনাওঁ বইল ফিছ কিবা কিবি এনেকৈ মাছেদি ঔটেঙা বৰা বুঢ়া বৰালি তোমাৰ তেতেলি টেঙা দি এইবিলাক বহুত ভাল লাগে খাই আলুখিনি কাটি ল'লোঁ আলুখিনি অলপ তেলত দিম বইল আলু হয় এইখিনি এতিয়া সোনকালে হ'ব বইল কৰি থকা কাৰণে আলুখিনি অলপ লৰাই ল'ম এতিয়া অলপ নিমখ এতিয়া অলপ নিমখ দিম সোৱাদ অনুযায়ী সেইখিনি এতিয়া মৰিচাখিনি দিছিলোঁ কাটি কাটি থৈছিলোঁ লাহে ধীৰে ইয়াতে বাকি দিম আৰু কিবা নহয় ভাবিছোঁ
মচলা মই ইয়াতে দিম, তোমাৰ প্ৰথমতে হালধি গুড়ি সিজা সিজিবৰ কাৰণে প্ৰথমতে হালধি গুড়ি দিয়াই নাই, এতিয়া হালধি দিম, ধনিয়া দিম, জিৰা দিম আৰু অলপমান জালুক দিম, অলপমান হালধি দিম, ধনিয়া গুড়ি, জালুকৰ গুড়ি আৰু অকণমান ৰঙা জলকীয়া গুড়ি দি অলপমান লৰাম। এতিয়া মই এই সৰিয়হৰ অলপমান এইখিনি লাহেকৈ ইয়াতে দিম, অলপমান পানী দিম, ঠাণ্ডা পানী দিব পাৰিবা, এইটো সৰিয়হটো তাৰমানে কেঁচা সৰিয়হ যে দিব পাৰিবা, ঢাকি থওঁ আৰু কিমান সময় লাগিব, 5 মিনিটৰ ভিতৰত হৈ যাব আমাৰ ৰেচিপি, অলমষ্ট ডান হৈ গ'ল, চোৱা হৈ গৈছে ন, হৈ গৈছে, অলপ এনেকৈ নাবা লগা নিচিনাকৈ ৰাখি দিলে খাবলৈ ভাতৰ লগত, গৰম ভাতৰ লগত খুব ভাল লাগে। সম্পূৰ্ণ ঘৰৰ বস্তু দি বনোৱা এইটো ৰেচিপি মোৰ, ঘৰৰ বিলাহী, ঘৰৰ মৰিচা শাকেদি ৰান্ধিব লাগে, শেষত কিবা কব বিচাৰিব নেকি আপোনাক, মই প্ৰথমতে ধন্যবাদ জনাইছো আৰু শেষত কিবা কব বিচাৰিব নেকি, বেলেগ একো নকওঁ, আপোনালোকে যদি নিজে অলপ চেষ্টা কৰে তেনেহ'লে ঘৰতে সৰুকে আপোনালোকে কিটচেন গাৰ্ডেন এখন কৰিব চেষ্টা কৰক, য'ত আপোনালোকে আমাৰ থলুৱা বস্তুবিলাক মানে উৎপন্ন কৰিবৰ কাৰণে চেষ্টা কৰক, লগতে সেইবিলাকৰ পৰা আপোনালোকে নতুন নতুন ৰেচিপি ট্ৰাই কৰক, থলুৱা খাদ্য খালে আমাৰ কাৰণে বহুত বেছি উপকাৰিতা, মই আশা কৰোঁ চবেই ট্ৰাই কৰিব বুলি।